বন্ধুসকল, ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ নগাঁৱৰ আকৌ এবাৰ প্ৰকাশ পালে নটিফিকেশ্যন। আগৰ দৰে পোষ্টৰ নাম হৈছে ড্ৰাইভাৰ, পোষ্টৰ আছে দুটা, কোৱালিফিকেশ্যন 8 পাছ বিচাৰিছে, লগতে LMV ড্ৰাইভিং লাইচেন্স থাকিব লাগিব। দৰমহা হ'ব 15,000 টকা ফিক্সড পে, বয়স 18-40ৰ ভিতৰত বিচাৰিছে। এপ্লাই কৰিব পাৰিব 3 প্ৰকাৰে। ফাৰ্ষ্ট হৈছে কুৰিয়াৰ ছাৰ্ভিচ, মানে বাই পোষ্টে আপোনালোকে এপ্লাই কৰিব পাৰিব। লগতে ড্ৰপ বক্সৰো সুবিধা দিয়া গৈছে, ড্ৰপ বক্সত গৈ আপোনালোকৰ এপ্লিকেশ্যনখন ড্ৰপ কৰিব পাৰিব বা ইমেইল আইডি থ্ৰুৱেও আপোনালোকে এপ্লাই কৰিব পাৰিব। এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব আৰু লগতে আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছ ছেল্ফ এটেষ্ট কৰি দিব লাগিব। ডকুমেণ্টছৰ ভিতৰত লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যন, ড্ৰাইভিং লাইচেন্স, এজ প্ৰুফ চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট আৰু 3 কপিকৈ ৰিচেণ্ট পাছপৰ্ট চাইজ ফটো। এই সকলোবোৰ যদি আপোনালোকে ইমেইল আইডি থ্ৰু এপ্লাই কৰিম বুলি ভাবিছে, PDF ফৰ্মেটত এই ইমেইল আইডিটোত মেইল কৰিব লাগিব। মন দিব নটিফিকেশ্যন পাব্লিছ হোৱাৰ 15 দিনৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব, মানে আজিৰে পৰা 15 দিন ধৰি আপোনালোকে এপ্লাই কৰিব পাৰিব এই পোষ্টত। মন দিব বন্ধুসকল, যদিহে আপোনালোকে বাই পোষ্ট বা ড্ৰপ বক্সত আপোনালোকৰ এপ্লিকেশ্যনখন ড্ৰপ কৰিম বুলি ভাবিছে, এনভেলপটোৰ ওপৰত কি পোষ্টৰ কাৰণে এপ্লাই কৰিছে উল্লেখ কৰিব নাপাহৰিব। ইণ্টাৰভিউ ডেট, শ্বৰ্ট লিষ্টেড কেণ্ডিডেটৰ লিষ্ট প্ৰকাশ পাব নগাঁও জুডিচিয়েৰীৰ অফিচিয়েল ৱেবছাইটৰ পৰা। এই ৱেবছাইটটো আপোনালোকে কণ্টিনিউৱাছলি ভিজিট কৰি থাকিব পাৰে এপ্লাই কৰাৰ পিছত। বন্ধুসকল, লৈ আহিছোঁ আপোনালোকৰ বাবে অসমৰ প্ৰথমটো ছ'চিয়েল নেটৱৰ্কিং এণ্ড্ৰইড এপ্লিকেশ্যন চাকৰিৰ বাবে, য'ত আপোনালোকে এক্সাম ৰিলেটেড প্ৰব্লেমসমূহ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ, ডাউনলোড কৰিব পাৰিব PVS ইয়েৰ কুৱেশ্যন পেপাৰ, শ্বেয়াৰ কৰিব পাৰিব ডকুমেণ্টছ আৰু ফটো, চাব পাৰিব লেটেষ্ট জব নটিফিকেশ্যনসমূহ। আজিয়ে ডাউনলোড কৰক এক্সাম হটস্পট এপ্লিকেশ্যন গুগল প্লে ষ্টোৰৰ পৰা। এই এপ্লিকেশ্যনটো ডাউনলোড কৰা লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত পাব, তাৰ পৰা আপোনালোকে ফ'ল' কৰি চিধা ডাউনলোড কৰি ল'ব পাৰিব বা গুগল প্লে ষ্টোৰত গৈ আপোনালোকে এক্সাম হটস্পট চাৰ্চ কৰিলে আমাৰ এপছটো পাব, তাৰ পৰা চিধা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। তো বন্ধুসকল, এই নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক job.info অফিচিয়েল ৱেবছাইট job.info.com। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ লগতে আমাৰ job.info অফিচিয়েল ৱেবছাইটটো পাব, তাৰ পৰা আপোনালোকে ফ'ল' কৰি চিধা নটিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন, কমেণ্টৰ লগতে আমাৰ এক্সাম হটস্পট এপতো সুধিব পাৰিব। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ' এটা ক'বা লগ পাম, ভিডিঅ'ত যোৱাৰ বাবে ধন্যবাদ। জয় আই অসম।